গহপুৰত খহনীয়া তাণ্ডৱ। মই বৰ্তমান উপস্থিত আছোঁ গহপুৰৰ ব্ৰৈত আৰু কেমেৰা পাৰ্চন সহযোগী আছে। আমি দৃশ্য দেখুৱাই আছোঁ। ইতিমধ্যে প্ৰবল গৰাখহনীয়া হৈছে গহপুৰৰ ব্ৰৈত আৰু ব্ৰৈত যি এক নম্বৰ মহল আছে, এই মহলে ইতিমধ্যে যি খনন কাৰ্য আৰম্ভ কৰিছে, শিলবালিৰ যি খনন কাৰ্য আৰম্ভ কৰিছে, আৰু সমগ্ৰ দৃশ্য আমি টাইমেটৰ কেমেৰাৰ সহায়ত দেখুৱাই আছোঁ। আৰু ইতিমধ্যে প্ৰবল গৰাখহনীয়া বুৰৈ অঞ্চলত হৈ আছে। বুৰৈ দাঁতিকাষৰীয়া যি অঞ্চল আছে, এই অঞ্চলসমূহত ইতিমধ্যে গৰাখহনীয়া হৈছে আৰু কেইবাটাও পৰিয়াল গৃহহীন হৈছে। আৰু মোৰ লগত এজন ব্যক্তি আছে, স্থানীয় লোক আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম। কওকচোন, আপোনালোকৰ ইয়াত গৰাখহনীয়া হৈছে, গৰাখহনীয়া হৈছে, হ'বলগীয়া হৈছে, এইটো বেছি খান্দিলে আকৌ কোনে খান্দিছে, এইটো মানে কোনে খান্দিছে এইটো দেখিছে আপোনালোকে, চবে মানে খতমেই কৰি দিছে এতিয়া। আৰু কিমান কেইখন গাঁও ইয়াৰ পৰা নোহোৱা হ'ল, এই বহুত মানুহ 200 মান ঘৰ খতমেই হ'ল, উঠি পৰা গ'ল, ক'ত গ'ল পতাও নাই এইকেইটা মানুহকেইটা। এইটো বালিমহলৰ কাৰণে হৈছে, বালিমহল কাৰণে হৈছে এইটো। আপুনি কি ক'ব চৰকাৰক, চৰকাৰক আমি কি কওঁ না, চৰকাৰে আমাক চাব লাগিব আকৌ। হাঁ, ইয়াত ইমান গাড়াখানীয়া হৈছে, গাঁও উঠি গৈছে, চৰকাৰে আমাক চাই দিলে ভাল হ'ব। আৰু যধে মধে খান্দিছে, যধে মধে খান্দি আছে এতিয়া, আৰু বজাৰো গ'ল গোটেই বজাৰ, ইয়াত বহুত বজাৰ আছিলে, বজাৰ খতমেই হৈ গ'ল, একটা বজাৰ মানে বগানো গ'ল, বজাৰো গ'ল, চব স্কুলো গ'ল। আপোনাৰ কি গৈছে, আমাৰ বগানো গৈছে, বাগান গৈছে, বগান গৈছে, হয়। নিশ্চয়কৈ ক'ব লাগিব যে ইতিমধ্যে গহপুৰৰ ব্ৰৈত যি এক নং মহল আছে, এই মহলে নীতি বহিভূতভাৱে খনন কৰাৰ ফলত ইতিমধ্যে গৰাখহনীয়া হৈছে। আৰু যি নিষেধাজ্ঞা আছিল যে যি মহল, এই মহলসমূহত জে চি বি ফকলেন নমোৱাৰ নিষেধাজ্ঞা আছিল, কিন্তু তেওঁলোকে অবৈধভাৱে এনেদৰেই জে চি বি ফকলেন নমাই খনন কাৰ্য চলাই আছে। আৰু এনেদৰে গহপুৰৰ ব্ৰৈত যি খনন কাৰ্য চলি আছে, এই খনন কাৰ্য বিশ্বনাথ জিলাৰ যি বন বিভাগ আছে, বন বিভাগক আমি দৃষ্টিগোচৰ কৰিলোঁ।